সকলোকে দীপিকা কিচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে ৰঙালাওৰ এটি খুবেই জুতি লগা ৰেচিপি লৈ আহিলোঁ। যদি ৰঙালাও একেধৰণে খাই আপোনালোকৰ আমনি লাগিছে তেতিয়াহ'লে এই ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাব পাৰে। খাবলৈ খুবেই সোৱাদযুক্ত হয়। ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগে তেন্তে ভিডিঅ'টোত লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব আৰু যিসকল ভিউৱাৰ্ছে প্ৰথমবাৰৰ বাবে মোৰ চেনেলত ভিজিট কৰিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'বলৈ একেবাৰে নাপাহৰিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ সৰ্বপ্ৰথমে পাব আৰু যিসকলে মোক আগতে ছাবস্ক্ৰাইব কৰি মোক সঁহাৰি জনাইছে তেওঁলোকক বহুত ধন্যবাদ জনাই আজিৰ ৰেচিপিটো আৰম্ভ কৰোঁ আহক। ৰঙালাও ৰেচিপিটোৰ বাবে বুটৰ দাইল আধা কাপ তিয়াই কোমলাই মিক্সিত পেষ্ট বনাই ল'ব লাগিব আৰু ৰঙালাওখিনি সিজাই পিটিকি ল'ব লাগিব। বুটৰ দাইলখিনি জলকীয়া এটা দি পেষ্ট বনাই ল'ব। ঠিক তেনেকৈ বিলাহী এটাও জলকীয়া এটা দি পেষ্ট বনাই ল'ব লাগিব। ৰঙালাওখিনি ভালকৈ পিটিকি ল'ব। আপোনালোকৰ যদি একেধৰণে ৰঙালাও খাই আমনি লাগিছে তেতিয়াহ'লে এই ৰেচিপিটো এবাৰ নিশ্চয় ট্ৰাই কৰি চাব পাৰিব। এতিয়া বুটৰ দাইলৰ মিশ্ৰণখিনি ৰঙালাওখিনিৰ লগত দি সোৱাদমতে নিমখ, হালধি, জিৰা গুড়ি, কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু ধনিয়া গুড়ি দি ভালকৈ মিহলাই ল'ব। মিশ্ৰণটো ৰেডি হৈ গৈছে। এতিয়া টাৱা এখন গৰম হ'বলৈ দি তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'বলৈ দিব। ভালকৈ গৰম হ'লে ৰঙালাও আৰু বুটৰ দাইলৰ মিশ্ৰণখিনি অলপকৈ দি বৰকেইটা ভাজি ল'ব লাগিব। এটা ছাইড ৰঙচুৱা হৈ আহিলে আনটো ছাইডো ঠিক তেনেকৈ ৰঙচুৱাকৈ ভাজি ল'ব। ইলতি কৰি বৰকেইটা ৰঙচুৱাকৈ ভাজি ল'ব। এয়া বৰকেইটা ভজা হৈ গৈছে। এতিয়া থাল এখনত উলিয়াই ৰাখিব। কেৰাহী এটা গৰম হ'বলৈ দিব আৰু গৰম হ'লে তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'বলৈ দিব। তেলখিনি ভালকৈ গৰম হ'লে তাত খুন্দি লোৱা আদা এচামুচ দি দিব আৰু আদাখিনি অলপ কেঁচা গন্ধ যোৱালৈকে ভাজি তাত পাঁচফোৰণ আধা চামুচ দি দিব আৰু বনাই লোৱা জলকীয়া আৰু বিলাহীৰ পেষ্টখিনি দি দিব লাগিব। এতিয়া লৰাই বিলাহীৰ পৰা কেঁচা গন্ধ গুচি যোৱালৈকে ভাজি ল'ব লাগিব। এটা বাটিত নিমখ, হালধি, জিৰা গুড়ি, ধনিয়া গুড়ি আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ দি দিব আৰু তাৰপিছত সেইখিনি অলপ গৰম পানী দি ভালকৈ গুলি বিলাহীৰ কেঁচা গন্ধ গুচি যোৱাৰ পিছত তাত দি দিব লাগিব আৰু তাৰপিছত লৰাই 1 মিনিটমান সময় ভাজি ল'ব লাগিব। এতিয়া তাত জোখমতে পানী দি দিব আৰু পানীখিনি দি ভালকৈ মিহলাই ল'ব। ভালকৈ যেতিয়া উতল আহিব তেতিয়া ভাজি ৰখা ৰঙালাও আৰু বুট দাইলৰ বৰকেইটা দি দিব লাগিব আৰু বৰকেইটা দিয়াৰ পিছত পুনৰ 5 মিনিটমান সময় উতলাব লাগিব। শেষত গৰম মছলা গুড়ি এচামুচ দি দিব আৰু গৰম মছলা গুড়ি দিয়াৰ পিছত 1 মিনিটমান সময় উতলাব লাগিব আৰু নমোৱাৰ আগে ধনিয়া পাত কাটি দি দিব। মই জোলখন ইমানতেই ৰাখিম। আপোনালোকে যদি পনীয়া খাব বিচাৰে তেতিয়াহ'লে বনাওঁতেই জোখমতে পানী অলপ বেছিকৈ দি দিব। আৰু মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি থ'বলৈ একেবাৰেই নাপাহৰিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব আৰু এই ৰেচিপিটো আপোনালোকে গৰমে ভাত, ৰুটি, পৰঠা আদিৰ লগত পৰিৱেশন কৰিব পাৰিব। পুনৰ উপস্থিত হ'ম। আজিলৈ আহিলোঁ। ধন্যবাদ।